চিপাঝাৰৰ গৰুখুটিশ্বৰৰ 77,420 বিঘা চৰকাৰী ভূমি বেদখলমুক্ত কৰি কৃষিকৰ্মৰ জৰিয়তে তাত সেউজ বিপ্লৱৰ সূচনা কৰিবলৈ অসম চৰকাৰৰ কেবিনেটে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাক গুৰুদায়িত্ব অৰ্পণ কৰাৰ পাছত চতিয়াত বুধবাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক পদ্ম হাজৰিকাই। অহা 13 জুনত দৰং জিলাৰ চিপাঝাৰৰ চৰাঞ্চলত উপস্থিত হৈ কৃষি বিশেষজ্ঞৰ লগত আলোচনা কৰি সংগঠিত ৰূপত কৃষিকৰ্ম কৰি চৰাঞ্চলত কৃষি বিপ্লৱৰ সূচনা কৰিব বুলিও জানিবলৈ দিয়ে বিধায়ক পদ্ম হাজৰিকাই। এই কেবিনেটৰ সিদ্ধান্ত অসমৰ ৰাইজে আদৰণি জনাইছে আৰু মোৰ ওপৰত যি দায়িত্ব ন্যস্ত কৰিছে গতিকে ময়ো সুখী হৈছোঁ আৰু এই দায়িত্ব মই নিষ্ঠাৰে পালন কৰিম। কাৰণ অসমখন সুৰক্ষিত কৰিবৰ কাৰণে অসমখন দেশৰ ভিতৰত 5খন ৰাজ্যৰ ভিতৰত এখন কৰিবৰ কাৰণে আমাৰ প্ৰয়োজন আছে কৃষি প্ৰধান ৰাজ্যখনত কৃষি বিপ্লৱৰ অৰ্থনৈতিক বিপ্লৱৰ প্ৰয়োজন আছে। গতিকে কৃষিকৰ্ম কৰিবৰ কাৰণে মই আগতেও কৈছোঁ বিধানসভাৰ মজিয়াত যে সংগঠিত ৰূপত আমি কৃষি বিপ্লৱ কৰাৰ প্ৰয়োজন আছে। আমি মাছ মাংস গাখীৰ উৎপাদন কৰি এক অৰ্থনৈতিক যাত্ৰা কৰাৰ প্ৰয়োজন আছে, যিটো যাত্ৰা মই চতিয়া সমষ্টিত কন্যাকাৰ জৰিয়তে সংগঠিত ৰূপত যুৱক যুৱতীসকলক লৈ এই বিপ্লৱ মই কৰি আছোঁ। এতিয়া যিহেতু কেবিনেটৰ যি সিদ্ধান্ত যে 77,000 বিঘাৰ ওপৰ মাটি আৰু নিশ্চয় তাৰ ওচৰত আৰু বেদখলী তেনেকুৱা আছে, বেদখল হৈ আছে, যে এই মাটিখিনি চৰকাৰে মুক্ত কৰিছে ভালেখিনি আৰু তাত কৃষিকৰ্ম কৰিবৰ কাৰণে ফাৰ্মিং কৰিবৰ কাৰণে যে কেনেধৰণে আগবঢ়াটো উচিত এটা পৰিকল্পনা কৰিবৰ কাৰণে মোৰ লগতে আমাৰ সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া, তাৰপিছত গোলাঘাটৰ আমাৰ খুমটাইৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া আৰু তাৰ স্থানীয় বিধায়ক পৰমানন্দ ৰাজবংশী ডাঙৰীয়া লৈ পেলাই আৰু বিনোদ শেষন IAS বিষয়া, তেওঁ কৃষি বিভাগৰ বিষয়া, গতিকে তেওঁক লৈ আমাক কমিটিখন বনাই দিছে। আৰু কালি মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনোৱা মতে 13-14 তাৰিখ আমাৰ কমিটিৰ লোকখনৰ লগত তেখেত বহিব আৰু মই নিজে তালৈ গৈ আমাৰ ৰেভিনিউ ডিপাৰ্টমেণ্টৰ লগত আলোচনা কৰিম। আচলতে কিমানখিনি মাটি এতিয়া মুক্ত অৱস্থাত আছে, কিমানখিনি মাটি বেদখল মুক্ত কৰিব লগা আছে সেইখিনি সম্পৰ্কতো আলোচনা হ'ব আৰু ল' লেণ্ড কিমান, হাই লেণ্ড কিমান, যে আমি বাৰিষা কোনখিনি মাটি খেতি বাতি কৰিব পাৰিম আৰু খৰালি দিনত আমি ৰবি শস্য ক'ত কি কৰিব পাৰিম বা আমি মাছ মাংস গাখীৰ উৎপাদনৰ কাৰণে আমি কি কি কৰিব পাৰিম। গতিকে এই গোটেই কথাখিনি মই নিজে গৈ পেলাই যে 13-14 তাৰিখে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনাৰ পিছতে মই চিপাঝাৰলৈ যাম আৰু তাৰ স্থানীয় যুৱকসকলে মোৰ লগত ইতিমধ্যে যোগাযোগ কৰিছে আৰু আপোনালোকে শুনি সুখী হ'ব যে ইছলাম ধৰ্মৰ বহু যুৱকে যে আদৰণি জনাইছে, তাৰ স্থানীয় যুৱকসকলে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে আদৰণি জনাইছে যে তাত এক অৰ্থনৈতিক বিপ্লৱৰ কৃষি বিপ্লৱৰ প্ৰয়োজন আছে আৰু সেইটো চৰকাৰে যিহেতু এটা সদিচ্ছা প্ৰকাশ কৰিছে মোৰ ওপৰত দায়িত্ব ন্যস্ত কৰিছে যে তেওঁলোকেও আশা কৰিছে যে সেই চিপাঝাৰৰ সেই অঞ্চলসমূহ তেওঁলোকে কৃষিকৰ্ম কৰি স্বনিৰ্ভৰশীল হ'ব পাৰিব, তেওঁলোকে বহিৰাজ্যত যাব লগা যিবিলাক পৰিৱেশ আছে সেইবিলাক নোহোৱা হৈ তেওঁলোকে নিজৰ ভৰিৰ ওপৰত থিয় হ'ব পাৰিব উৎপাদনমুখী যাত্ৰাৰে। গতিকে সেই কাম কৰিবৰ কাৰণে মই গৈ আছোঁ 12 তাৰিখে গুৱাহাটীলৈ, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত নিশ্চয় আলোচনা কৰিম গোটেই কথাখিনি আৰু তাৰপিছতে দৰং জিলাৰ আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আছে, ৰেভিনিউ ডিপাৰ্টমেণ্ট আছে, তেওঁলোকৰ লগতো আলোচনা কৰি কেনেধৰণে কি কৰিব পৰা যায়, কেনেকৈ আন্তঃগাঁথনি প্ৰস্তুত কৰিব লাগিব, কিমান ট্ৰেক্টৰৰ প্ৰয়োজন হ'ব, বীজ কেনেধৰণৰ ব্যৱস্থা হ'ব, ছইল টেষ্টিং হ'ব যে কিমানখিনি মাটি আমি কি ধৰণে খেতি বাতি কৰিব পাৰিম আৰু বানপানীৰ বা তেনেকুৱা কি কথা বতৰা আছে, যে পলসুৱা মাটি বুলি শুনিছোঁ যে সেই মাটিত আমি কেনেধৰণে আমি মাকৈ কৰিম নে সৰিয়হ কৰিম নে ধান খেতি কৰিম, গোটেই কথাখিনি এটা পৰ্যালোচনা ভালকৈ কৰি এটা ভাল পৰিকল্পনা কৰি আমি এখন আদৰ্শ ফাৰ্ম হিচাপে বা সেই অঞ্চলত আমি যিটো কৰ্ম সংস্কৃতিৰ পৰিৱেশ বা আমাৰ যিটো সংগঠিত ৰূপত কৃষি বিপ্লৱ আমি কৰিবলৈ সক্ষম হ'ম বুলি আশা কৰিছোঁ। জামগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।